উচ্চতম ন্যায়ালয়ত সংরক্ষণ ব্যবস্থার আমূল পরিবর্তনের সপক্ষে রায়দান। অনুসূচিত জাতি অনুসূচিত জনজাতির এটা প্রজন্মহে লাভ করব সংরক্ষণের সুবিধা। অনুসূচিত জাতি অনুসূচিত জনজাতিত উপশ্রেণী বিভাজনের পোষকতা ন্যায়ালয়। অনুসূচিত জাতি অনুসূচিত জনজাতিটো ক্রিমিলেয়ার প্রযোজ্য করার নির্দেশ। বৃহস্পতিবারে উচ্চতম ন্যায়ালয়ের ছয়জনীয়া বিচারপীঠে সংরক্ষণ ব্যবস্থা সন্দর্ভত এটা গুরুত্বপূর্ণ রায়দান প্রদান করে। বিশেষকৈ শ্বেডিউল কাস্ট অর্থাৎ অনুসূচিত জাতি আৰু স্কেডিউল ট্রাইব অর্থাৎ অনুসূচিত জনজাতি সন্দৰ্ভত কেন্দ্রীয় চৰকাৰক কেইবাটাও গুৰুত্বপূৰ্ণ নিৰ্দেশ প্ৰদান কৰে উচ্চতম ন্যায়ালয়ে। সেই অনুসৰি উচ্চতম ন্যায়ালয়ৰ নিৰ্দেশ যে অনুসূচিত জাতি আৰু অনুসূচিত জনজাতিৰ উপশ্ৰেণী বিভাজন কৰিব লাগে যাতে সমাজৰ আটাইতকৈ পিছপৰা শ্ৰেণীৰ লোকসকলক চিনাক্ত কৰি অধিক সা সুবিধা প্ৰদান কৰিব পাৰি। ভাৰতে স্বাধীনতা লাভ কৰাৰে পৰা সংৰক্ষণ ব্যৱস্থাৰ যোগেদি পিছপৰা শ্ৰেণী আৰু জাতিৰ লোকসকলকো সমানেই আগুৱাই নিবৰ বাবে চেষ্টা কৰি আহিছে। কিন্তু আসল লক্ষ্য প্ৰাপ্তিত এতিয়াও বহুদূৰ বাকী বুলি সততে অভিযোগ উত্থাপন হৈ আহিছে। এতিয়া উচ্চতম ন্যায়ালয়ৰ নিৰ্দেশৰ পাছত উপশ্ৰেণী বিভাজনৰ যোগেদি সমাজৰ আটাইতকৈ পিছপৰা শ্ৰেণীৰ লোকসকলক চিনাক্ত কৰি প্ৰয়োজনীয় সা সুবিধা প্ৰদান কৰিব পৰা যাবনে নাই সেয়া হ'ব লক্ষণীয়। ইফালে উচ্চতম ন্যায়ালয়ে কেন্দ্ৰীয় চৰকাৰক স্পষ্ট নিৰ্দেশ দিয়ে যে অনুসূচিত জাতি আৰু অনুসূচিত জনজাতিটো ক্ৰিমিলেয়াৰৰ ব্যৱস্থা কৰিব লাগে। কিন্তু কি এই ক্ৰিমিলেয়াৰ? OBC অর্থাৎ আদাৰ বেকৱাৰ্ড ক্লাছেছ বা অন্যান্য পিছপৰা শ্ৰেণীৰ ক্ষেত্ৰতহে প্ৰযোজ্য হৈ আছে ক্ৰিমিলেয়াৰ। ক্ৰিমিলেয়াৰৰ অধীনত সেইসকল আহে যিসকল লোক অন্যান্য পিছপৰা শ্ৰেণীৰ যদিও চৰকাৰী খণ্ডত উচ্চ পৰ্যায়ৰ চাকৰিত নিযুক্ত অথবা বাৰ্ষিক আয় 8 লাখৰ ওপৰত। অৱশ্যে এই আয়ৰ ক্ষেত্ৰত কৃষিভূমিৰ পৰা আৰ্জিত ধন আৰু সাধাৰণ চাকৰিৰ পৰা আৰ্জিত ধনক বাদ দিয়া হয়। গতিকে যিসকল লোকে ক্ৰিমিলেয়াৰৰ আওতাত পৰিব তেওঁলোকৰ সন্তানে আৰু সংৰক্ষণ ব্যৱস্থাৰ সুবিধা লাভ নকৰিব। এতিয়া অনুসূচিত জাতি আৰু অনুসূচিত জনজাতিৰ ক্ষেত্ৰতো এই ব্যৱস্থা প্ৰৱৰ্তন কৰাৰ নিৰ্দেশ দিছে উচ্চতম ন্যায়ালয়ে। অৰ্থাৎ অনুসূচিত জাতি আৰু অনুসূচিত জনজাতিৰ যিসকল লোকে সাধাৰণ শ্ৰেণীৰ সমানেই সামাজিক আৰ্থিক আৰু শৈক্ষিক প্ৰগতি লাভ কৰিছে তেওঁলোকৰ সন্তানৰ সংৰক্ষণ ব্যৱস্থাৰ বাহিৰত ৰাখিব লাগে। ক্ৰিমিলেয়াৰ নিৰ্বাচিত কৰিবৰ বাবে বিশেষ নীতি প্ৰস্তুতৰো নিৰ্দেশ দিয়ে কেন্দ্ৰীয় চৰকাৰক। উল্লেখ্য যে এই ৰায়দান প্ৰদান কৰা বিচাৰপীঠখনত আছিল মুখ্য ন্যায়াধীশ DY চন্দ্ৰচূড়, ন্যায়াধীশ VR গাভাই, ন্যায়াধীশ বিক্ৰম নাথ, ন্যায়াধীশ বেলা এম ত্ৰিবেদী, ন্যায়াধীশ মনোজ মিশ্ৰ, ন্যায়াধীশ সতীশ চন্দ্ৰ শৰ্মা আৰু ন্যায়াধীশ পংকজ মিথাল। উচ্চতম ন্যায়ালয়ৰ এই ৰায়দানৰ পাছতেই এতিয়া সৃষ্টি হৈছে ব্যাপক প্ৰতিক্ৰিয়াৰ। একাংশই এয়া বৈষম্যমূলক বুলি অভিহিত কৰিছে আৰু একাংশই এই ৰায়দানৰ সপক্ষে অভিমত প্ৰকাশ কৰিছে। একাংশৰ মতে এই ব্যৱস্থাৰ প্ৰৱৰ্তন হ'লে অধিক বিভাজিত হ'ব দেশ। আন একাংশৰ মতে এই ব্যৱস্থাই দৰাচলতে যিসকলক সংৰক্ষণৰ প্ৰয়োজন তেওঁলোকক সুবিধা প্ৰদান কৰিব। এতিয়া পৰৱৰ্তী সময়তহে লক্ষণীয় হ'ব এই ব্যৱস্থাৰ কি প্ৰভাৱ পৰে। নিউজ ডেস্ক ৰিপৰ্ট, দ্য ক্ৰছ কাৰেণ্ট।